Hello viewers, welcome to Food and Life channel. Punota notun video loi apnalokor sole aisu aru aji ei video ekebare eta huad loga recipe aru khub kom somoyor bitorote aru khub kom samogrie banabo para eta recipe video loi aisu tete ei recipe tu ki hoy ba ei recipe tu kene koi banabo pari take sau bolo recipe tu banaboloi eya এপুয়া ময়দা লোয়া হৈছে আপোনালোকৰ প্ৰয়োজন অনুপাতে কম বেছি কৰি লব পাৰিব ময়দাখিনি লোয়া হৈ গ'ল এতিয়া ইয়াতে নেক্সট মই ইনগ্রিডিয়েন্টস এড কৰিম হেয়া হৈছে আটা ময়দাৰ পৰিমাণ যিমান লৈছিলোঁ আটাৰ পৰিমাণো সিমানেই লোয়া হৈছে আৰু ইয়াত মই ৰঙা আটা ব্যৱহাৰ কৰিছোঁ আপোনালোকে যদি বিচাৰে বগা আটাও ব্যৱহাৰ কৰিব পাৰিব Next, we add এড কৰা হৈছে সুজি সুজি পৰিমাণটো ময়দাৰ আধা হ'ব লাগিব অৰ্থাৎ যেহেতু ইয়াত ময়দা এপুৱা ইউজ কৰা হৈছে হে কাৰণে তাৰ আধা ইয়াত সুজি ব্যৱহাৰ কৰা হৈছে অকণমান নিমখ দিয়া হৈছে সামান্য আৰু লগতে এতিয়া ইয়াত দিয়া হ'ব ইয়া হৈছে বেকিং পাউডাৰ ইয়াত ডাঙৰ চামুচৰে এক চামুচ বেকিং পাউডাৰ দিয়া হৈছে সামগ্রী বিলাকৰ পৰিমাণটো কম বেছি কৰি ল'ব পাৰিব নেক্সট ইয়াত এড কৰা হৈছে চেনি যেহেতু মিঠা ৰেচিপি বনোৱা হৈছে হেহে চেনি পৰিমাণটো সেই অনুপাতে ইয়া দিয়া হৈছে আপোনালোকৰ প্ৰয়োজন অনুপাতে চেনি পৰিমাণটো কম বা বেছি কৰি ল'ব পাৰিব উতেই সামগ্ৰীখিনি এবাৰ ভালদৰে মিক্স কৰি লোৱা হ'ল ইয়াত এতিয়া এয়া ঘি দিয়া হৈছে ডাঙৰ চামুচেৰে দুচামুচ ঘি গলা ইয়াত এড কৰি লোৱা হৈছে লগতে ৰিফাইণ্ড তেল ব্যৱহাৰ কৰা হৈছে আপোনালোকে যদি বিচাৰে অকল ঘি ব্যৱহাৰ কৰিব পাৰে নাইবা ৰিফাইণ্ড তেলো অকল ব্যৱহাৰ কৰিব পাৰে কিন্তু দুইটাই যদি মিক্স কৰি বনোৱা হয় ইয়াৰ সোৱাদটো ভাল হয় এতিয়া এই গোটেইখিনি ভালদৰে এনেকৈ অকণমান টানকৈ মঠিব লাগিব এনেকৈ হেঁচি হেঁচি মঠিব লাগিব আৰু চাব লাগিব যে হাতৰ মুঠিত লাডু নিচিনা হৈছে নাই যদিহে মুঠিটো বান্ধ খাইছে তেন্তে সকলোখিনি সামগ্ৰীৰে পৰিমাণটো সঠিক হৈছে বুলি গম পোৱা যায় এয়া দেখা পাইছে মুঠিটো ধুনীয়াকৈ টান হৈছে অৰ্থাৎ সকলোখিনি সামগ্ৰী ধুনীয়াকৈ ইয়াত জোখমতে দিয়া হৈছে এতিয়া এই গোটেইখিনি ভালদৰে মিক্স কৰি লোৱা হ'ল ইয়াত এতিয়া অকণমান অকণমানকৈ পানী দি দি যেনেকৈ আমি আটা মঠাৰ সময়ত এটা ডো ব্যৱহাৰ কৰোঁ বা ডোটো যেনেকৈ বনাওঁতে আমি পানী লওঁ সেই তেনেকৈ অকণমান অকণমানকৈ পানী লৈ ইয়াৰ এটা ধুনীয়া ডো এটা বনাই ল'ব লাগিব আমাক খুব বেছি ঢিলা বা একেবাৰে টানকৈ আমাৰ ডোটো নালাগে কিন্তু যেনেকৈ আটা মঠাৰ নিচিনা ডোটো হয় তাতকৈ অকণমান শুকান বা অকণমান টান হ'ব লাগিব এনেকৈ টানকৈ গোটেই ময়দাখিনি ভালদৰে মিক্স কৰি ডোটো বনাই ল'ব লাগিব আৰু এই ৰেচিপিটো মই মোৰ ননন্দৰ পৰা শিকিছিলোঁ সেইকাৰণে তাইকেই বনাবলৈ দিলোঁ মই অকল তাইক অকণমান সহায় কৰি দিলোঁ কিছু কিছু কামত মিশ্ৰণটোত আপোনালোকে শুকান নাৰিকলৰ গুড়িও দিব পাৰে বা কেঁচা নাৰিকল শুকানকৈ ভাজি ইয়াত এড কৰিব পাৰে এয়া ধুনীয়াকৈ ডোটো হৈ গ'ল আৰু এতিয়া সৰু সৰুকৈ পুৰি বনাবলৈ যেনেকৈ আমি অকণমান অকণমানকৈ আটা লৈ লৈ যেনেকৈ পেৰা চেপ দিওঁ ঠিক তেনেকৈয়ে এই ডোটোৰ পৰা এনেকৈ সৰু সৰুকৈ বল লৈ পিনে এনেকৈ হাতেৰে হেঁচি হেঁচি পেৰা বনোৱা নিচিনাকৈ বনাই ল'ব লাগিব আৰু এইখিনি বনোৱাৰ পিছত এই ডোটো কিন্তু খুব বেছি সময়লৈকে থ'ব নোৱাৰি কাৰণ যিহেতু এই ডোটোত নিমখ এড কৰা হৈছে সেইকাৰণে চেনিৰ পৰা পানী এৰাৰ চান্স থাকিব সেইকাৰণে ডোটো বনোৱাৰ লগে লগে এই পিঠাটো বনাব লাগিব গোটেইখিনি এনেকৈ সৰু সৰুকৈ বল বনাই পেৰাৰ চেপ দি ল'ম আৰু তাৰপিছত এইখিনি ফ্ৰাই কৰিম এয়া তেল গৰম কৰি ল'লোঁ ফ্ৰাই কৰিবৰ বাবে প্ৰথমতে তেলখিনি একেবাৰে হাই ফ্লেমত গৰম কৰিলোঁ তাৰপিছত
লো ফ্লেম কৰি ললো আৰু এয়া চাওক পেৰাটো কিমানটো হৈছে শেপটো বা চাইজটো আপোনালোকক দেখুৱাই দিছোঁ আৰু তেলখিনি গৰম হোৱাৰ পিছত এটা এটাকৈ ইয়াত দি দিয়া হৈছে আৰু এতিয়া গেছৰ ফ্লেমটো প্ৰথমতে লো কৰি লোৱা হৈছে যিহেতু তেলখিনি একেবাৰে হাই ফ্লেমতে গৰম কৰি লোৱা হৈছিলে সেইকাৰণে লো ফ্লেমতে এতিয়া গোটেই পিঠাখিনি ভালদৰে প্ৰথমতে ভাজি ল'ম এটা ছাইডৰ পৰা লো ফ্লেমত কিছু সময় ভাজি লোৱা হ'ল এতিয়া এইখিনি লাহেকৈ ওলোটাই দিব লাগিব আৰু আকৌ ইটো ছাইডৰ পৰা লো ফ্লেমতে কিছু সময় এনেকৈ ফ্ৰাই কৰিব লাগিব যাতে ভিতৰলৈকে ধুনীয়াকৈ সিজি যাওক আৰু গোটেই পিঠাখিনি যাতে ক্রিস্পি টাইপৰ হওক সেইকাৰণে দুইটা ছাইডৰ পৰাই লো ফ্লেমতে এতিয়া এনেকৈ কিছু সময় ভাজি ল'ব লাগিব এইখিনি গোল্ডেন ব্রাউন হোৱালৈকে ফ্ৰাই কৰি ললোঁ আৰু এতিয়া এইখিনি মই নমাই লওঁ আৰু বাকী যিখিনি পিঠা আছিলে সেইখিনিও মই ঠিক তেনেদৰেই ফ্ৰাই কৰি ললোঁ এয়া মই গোটেই যিখিনি পিঠা আছিলে গোটেইখিনি ফ্ৰাই কৰা হৈ গ'ল আৰু আপোনালোকক এটা দেখুৱাই দিওঁ কিমান ক্রিস্পি হৈছে কিমান কোমল হৈছে আৰু এয়া চাওক মই অকণমান হাতেৰে ভাঙি দিয়াৰ লগে লগে ভাং খাই গৈছে আৰু ভিতৰতো ধুনীয়াকৈ সিজিছে যিহেতু ইয়াত চুজি আছে সেইকাৰণে অকণমান ক্রিস্পি টাইপৰ হৈছে খাবলৈ খুব সোৱাদ লগা হয় আৰু বনাবলৈও খুব সহজ হয় এই পিঠাখিনি আপোনালোকে এটা টাইট কণ্টেইনাৰত বহুদিনলৈকে ভালে ৰাখিব পাৰিব আৰু যেতিয়াই মন তেতিয়াই চাহৰ লগত খাই ইয়াৰ জুতি ল'ব পাৰিব তেন্তে আজিৰ এই ভিডিঅ'টো চাই কেনে পালে মোক কমেণ্ট বক্সত জনাবলৈ নাপাহৰিব আৰু যদিহে ভিডিঅ'টো চাই ভাল লাগিল তেন্তে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু নতুন ভিউৱাৰ্ছসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব তেন্তে পুনৰটা নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিম আজিলৈ ধন্যবাদ।